हेलो फ्रेंड मैं मोर चेनेलर अन्य एटा ब्लगলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো কি খবৰ আপোনালোকৰ নিশ্চয় সকলো ভালে আছে আজি মই আপোনালোকক ফ্ৰেঞ্চ ফ্ৰাইজ কেনেকৈ ঘৰতে বনাই খাব পাৰি হেতু ভিডিও দেখাবলৈ লৈছো আহকচোন মই ভিডিওটো আৰম্ভ কৰোঁ তাৰপিছত এয়া মই আলুকিটা সৰু সৰু টুকুৰা কৰি কাটি লম ধুই লৈছো তাৰ পিছত গেছটো জ্বলালো আৰু এটা সসপেনত পানী দিলো তাতে অকমান নিমখ দিছো আৰু আলুখিনি মই তাতে দিছো এই আলুখিনি মাত্ৰ 5 মিনিট মানহে বইল কৰিব দেই বেছি বইল কৰিলে কোমল হৈ যাব আৰু ভাজোতে অসুবিধা হ'ব ইয়া চাওক মই নমালোৱে তাৰ পিছত মই এই আলুখিনিৰ ওপৰতে অকমান কৰ্নফ্লোৰ দি লৈছো কাৰণ কৰ্নফ্লোৰ দিলে ভাজিলে আলুখিনি বৰ মচমচীয়া হয় আৰু খাবলৈ ধুনীয়া হয় ইয়া চাওক মই টিছু পেপাৰৰ ওপৰত থৈ লৈছো এইখিনি অকমান শুকাবলৈ দিছো তাৰ পিছত মই গেছত এখন কেৰাহী পাতি দিলো এইটো আমাৰ কুকুৰটো আছিলে তাৰ পিছত এয়া মই ৰিফাইন দিছো আৰু ৰিফাইনতে মই এই আলুখিনি ভাজিম আৰু অকমান ৰঙচুৱা হোৱাকে ভাজিব ৰঙচুৱা হোৱাকে ভাজিলে অকমান মচমচীয়া হ'ব তাৰ পিছত আপোনালোকে নমাই থব পাৰিব এয়া মোৰ হৈছে অলমোষ্ট মোৰ হৈয়ে গ'ল আৰু এনেকৈ আপোনালোকে ল'ৰা-ছোৱালীকো বনাই খুৱাব আৰু আপোনালোকেও খাবচোন বৰ ধুনীয়া হয় খাবলৈ আজিলৈ আহো তেনেহলে